হেল্ল' গাইজ, ৱেলকাম টু মাই চেনেল এম জে কম। আজি মই আছোঁ যোৰহাট ৱেষ্ট ছাইড মলখনত। ইয়াত কি কি আছে জানিবৰ বাবে বলক আমি ভিডিঅ'টো প্ৰথমৰ পৰা ষ্টাৰ্ট কৰোঁ। গাইজ, এইখনেই হ'ল যোৰহাট বৰুৱাচালিত থকা ৱেষ্ট ছাইড শ্বপিং মলখন। এখন টাটা এণ্টাৰপ্ৰাইজৰ হয়। গতিকে বলক আজি ইয়াত কি কি আছে চাওঁ। ইয়াত আপুনি এণ্ট্ৰি কৰিয়ে পাব গ্ৰাউণ্ড ফ্ল'ৰত লেডিজ ৱেষ্টাৰ্ণ ছেকশ্যন, লেডিজ ফুটৱেৰ, লগতে লেডিজ জুৱেলাৰী আৰু কচমেটিক। ইয়াৰ গাৰ্মেণ্টছবিলাক ব্ৰেণ্ডৰ হয় আৰু ইয়াৰ প্ৰাইচবিলাক ইমান লো ৱেষ্টো নহয়, ইমান হাই ৱেষ্টো নহয়, ৰিজনেবল প্ৰাইচ হয়, বাট কোৱালিটি ইজ ভেৰি গুড। আমাৰ ফাৰ্ষ্ট ফ্ল'ৰ, ফাৰ্ষ্ট ফ্ল'ৰত কি কি আছে আপোনালোকক মই দেখুৱাম। ইয়াত বৰ্তমান তিনিটা ফ্ল'ৰ আছে। এইটো হ'ল ফাৰ্ষ্ট ফ্ল'ৰ। ইয়াতো ঠিক তেনেদৰে লেডিজ এথনিক আছে আৰু কিডছ আছে। ইয়াত দুটা লিফ্ট আছে, আপোনাৰ সুবিধাৰ্থে ব্যৱহাৰ কৰিব পাৰে। গাইজ, এতিয়া যাম লাষ্ট, মই ছেকেণ্ড ফ্ল'ৰত। ইয়াত কি কি আছে আপোনালোকক মই দেখুৱাম, গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণ চাই থাকক। অ'কে, এইটো হ'ল লাষ্ট ফ্ল'ৰ। ইয়াত আপোনালোকে পাব মেন্স ৱেৰ, মানে মেন্স গাৰ্মেণ্টছ, মেন্স ফুটৱেৰ, আৰু আপুনি লগতে পাব হোম মাৰ্ট, মানে হোম ছেকশ্যনৰ বস্তুখিনি পাব, যিখিনি আপোনালোকে ঘৰত সজাব পাৰে। চাওক ফ্লাৱাৰ, লগতে চাওক শ্ব' পিচ কিছু সুন্দৰ সুন্দৰ আছে। আহিব পাৰে, ইয়াতো আপুনি বজাৰ কৰিব, বহুতো সুন্দৰ সুন্দৰ বস্তু আৰু বহুত বহুত ভাল কোৱালিটি বস্তু আছে। তিনিটা ফ্ল'ৰতে কি কি আছে মই আপোনালোকক দেখুৱালোঁ। এতিয়া মই তললৈ নামি আহিছোঁ। অ'কে গাইজ, মই আহি একেবাৰে গ্ৰাউণ্ড ফ্ল'ৰ পালোহি। এতিয়া মই ইয়াৰ পৰা বিদায় ল'ম। তাৰ আগতে এই দৰ্জাখন চাওক, চেন্সৰ ছিষ্টেম, মানুহ ইন আউট হ'লে এখন নিজে নিজে খোল খাই যায় আৰু নিজে নিজে মাৰ খাই যায়।
এনেকুৱাখন দৰ্জা ঘৰত লগাবা আৰু হেভি। গতিকে এতিয়া ভিডিঅ'টো সামৰণি মেম, কেনে পালে কমেণ্ট কৰি জনাব আৰু ভিডিঅ'খন নকওঁ আৰু।